ঠিক নাই বুঝছ পৰহিলে জোৰণ দিবলৈ যাবই লাগে নেকি কি কোৱা বঢ়িয়া কি বঢ়িয়া আমাৰ মাহতচোন আহিবই নোৱাৰিব এনেকৈ বিয়া পাতে নেকি চুকে কোনে ক'ৰবাত বাহী বস্তু আছে নেকি আছে নাই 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 মই গিলাখন খোৱা বাদ দিলোঁ নহয় কেইটামান বাদ দিলোঁ বাদ দিলে নেকি ভালে কৈছ মই পালে খাওঁ কিন্তু আজিকালি মই কিনি নাখাওঁ বাৰু আহোঁ দিয়ক চাক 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 নাই নাই বেয়া পোৱা নাই খালি মনত দুখ এটাহে লৈ যাবলৈ লৈছোঁ মাইকী মানুহে যে মাইকী মানুহৰে দুখ নুবুজিলে পুলিচে আকৌ ভাৰত নাট্যমো কৰিব লাগে নেকি এই ড্ৰেছত কোনোবা ভাৰত নাট্যম কৰে নেকি আপুনিহে কৈছে এৰি মোৰ জীৱনত এটাই ট্ৰেজেডি বুজছি ৰ'বচোন কথা এটা সোধো এই যে দহতীয়াৰ পৰিয়ালটো মানে আপোনালোকৰ ভাড়া ঘৰত থকা পৰিয়ালটোৰ কথা কৈছো এই থানাত বাৰু কিবা কেছ চেছ দিছে নেকি নাই দে তেখেতসকল আজি যাব নহয় মানুহগৰাকী সেই গাঁৱৰ ঘৰত থাকিব মানুহটো বোলে গুৱাহাটীত কিবা এটা কাম পাইছি ইয়াতে থাকিব আৰু ৰাতিপুৱা মোৰ পৰা বিদায় লৈছি বৰ ভাল মানুহ আছিল দে ভয় লাগিলে আচ্ছা আপুনি কিয় সুধিলা নাই নাই এনেই চিন্তা এটা দূৰ হ'ল তেখেতসকল গেলাক আপোনাৰ চিন্তা দূৰ হ'ল এই বাদ দিয়কচোন আচ্ছা তেনেহ'লে কাকুটিৰ ভাড়া ঘৰটো খালী হৈ আছে নেকি খালী কৰা কথা আছিল মুনুৰ বিয়া যি অৱশ্যে এতিয়া খালী নকৰিলেও চলিব মুনুৰ বিয়া ভাঙিল নেকি আজি ৰাতিপুৱাই দুটা ভাল খবৰ পালোঁ তাতে আপোনাৰ মুখত অৰি আপোনাক বিয়া ভাঙা বুলি কোনে ক'লাহে বিয়া হ'ব শুনামতে দুই তিনিদিনমানৰ ভিতৰতে বিয়া হ'ব ডাঙৰকৈ নাপতে এই নিয়ম কৰি দুই এটা মানুহ মাতিব আৰু তিনি চাৰিদিন মানে বিয়া হ'বই নেকি আৰে হ'বই অ ছোৱালীৰ ঘৰ এলেংমানত নহয় মই কৈছোঁ নহয় বৰ ভাল মানুহে অৰি দাইদাকটো বিৰাট ভালে অৰি এতিয়া জোৰণত যাব লাগিব দৰৰ লগতো যাব লাগিব তো এই বিয়া নহয়গৈ এনেই আশা কৰি আছে নাই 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 বিয়া হ'ব খাটাং অৰি বিয়া নহৰ কোনো কথাই নাই দুই দিন চাকৰিৰ পৰা ছুটি ল'ব লাগিব মুনুৰ বিয়াটো আচ্ছা আপোনাক বিয়াত মাতিছি না আইভিডক কিন্তু মই মাতছো মোকেই ঘৰৰ মানুহ বুলি ভাবিব অৰি আইভ তামাম যাব বোলো তামাম যাব বিয়াত আহো দক বৰ তিতা লগা বাতৰিটো পালোঁ বিয়াখন কেনেবাকৈ ভাঙিব পৰা হ'লে দেখা যাওক কাকতীয়নী অ কাকতীয়নী কাকতি ভৰাংকল একদম কামৰ পাতত থাকিব পৰা নাই বুজিছে এতিয়া বুজিছে নাই বহিবলৈ সময় নাই ৰবলৈ সময় নাই নাই তাকেইটো ক'ত বহিব পাৰিছো ক'ত শুব পাৰিছো মুঠতে দৌৰাটো হৈ মই দৌৰি ফুৰিছো আৰু দৌৰি থাকিবই লাগিব বুজিছেনে এতিয়া সেইবোৰ দৌৰি থাকিলে আপোনাৰ পঢ়িলৈ বোলে ছোৱালী আনিব লাগিব দিনটোও হেনো ভাল আপোনাক কোনে ক'লে ৰাতিপুৱা কাকতীয়ে মোলৈ ফোন কৰি ক'লে নহয় কেইবাটাও দায়িত্ব দিছে অ অৱশ্যে আবেলি কাকতীয়ে আহি পাবহি অ মায়ে ফোন কৰিছে দেউতাক পোৱা নাই যে এই জানো জানো কাকতীয়েও ট্ৰাই কৰি আছে পোৱা নাই বোলে তোমাকো ট্ৰাই কৰি আছে মোক ফোনত পাই গোটেইবোৰ কথা মোকেই ক'লে চিঞৰ বাখৰ কৰি লাভ নাই এতিয়া চব কাম প্লেন মতে কৰিব লাগিব মুঠতে ওলাব ছোৱালী লৈ আহিম সেই ৰাত তেনেকৈও আনিব পাৰি আনেও তেনেকে কিন্তু কাকতীয়ে তেনেকৈ আনিব নোৱাৰে নহয় তেখেতৰ এইখন সমাজত এটা সন্মান আছে আৰু নিয়ম নীতি বুলিতো এটা কথা আছে সমাজখনত আছো যেতিয়া নিয়ম নীতিখিনিতো মানে চলিবই লাগিব এইবোৰ নিয়ম চিয়ম এতিয়া বাদ দিয়ক আৰু হঠাৎ যদি সন্ধ্যাৰ দেউতাকৰ কিবা এটা হৈ যায় নহয় বিয়াখন বন্ধ হৈ যাব কাকতীয়ে ছোৱালীৰ ঘৰৰ লগত কথা পাতি থৈছে কিবা বোলে ডাক্তৰৰ লগতো কথা পাতি আহিব বাৰু সেইবোৰ কথা বাদ দিয়া এতিয়া প্ৰধান কথাটো হ'ল এই জোৰোণ আৰু দৰাৰ লগত কোন কোন মানুহ যাব তাৰ এখন লিষ্ট কৰা সেইমতে গাড়ী বন্দোবস্ত কৰিব লাগিব দূৰ কম হ'লে বেলেগ কথা আছিল মন ভাল গাড়ী ল'ব লাগিব দেই কিন্তু হ'ব হ'ব কোন যাব কোন নাযাব মই সেইবোৰ গম নাপাওঁ মুঠতে মই যে যাম সেইটো খাটাং তুমিতো দৰাৰ লগতেই যাব লাগিব দৰাৰ লগত মানে মানে দৰা হৈ এইবোৰ কথা তুমি গম নাপাবা যোৱা যোৱা মাৰাং মাতাচোন কথাবোৰ ভালকৈ আলোচনা কৰি লওঁ নিয়ম নীতিৰ কথাবোৰ পাতিব লাগিব নহয় যেনেকেই নহওক নিয়ম নীতিখিনি ঠিকমতে পালন কৰিব লাগিব মাতা মাতা মাৰক মাতা ৰবলৈ সময় নাই বুজিছেনে ধেৰ কাম আছে সঁচাকৈ আংকল আজি গম পালোঁ বুজিছে ভগৱান আছে কিমান দিন খাটিলোঁ বোলো দিনবোৰ ঘণ্টা কৰি দিয়া চমু চপাই দিয়া দেখিছে বিয়া কেনেকৈ সোনকাল কৰোৱাই দিলে সেইফালে ক'লৈ যোৱা মাৰক মাতা মাৰক মাতা অহ মোৰ মানে এক্সাইটমেণ্টটো অলপ বাঢ়ি গৈছে যে মা অ ল'ব লাগে টেনচন হৈছে এক্সাইটেড
অবশ্যে কিহৰনো চিন্তা, মাক বাপেকে বিয়া পাতি দিব, পইচা পাতিৰ চিন্তাটো নাই। বিয়া পতাৰ এবছৰমানৰ পিছতে গম পাবি কি কাম কৰিলো। চাকি পোহৰ ইমান ধুনীয়া অৰ্থপূৰ্ণ নামটোৰে নামাতি আপুনি মোক হৈ আপাচানা হৈ আপাচানা বুলি মাতিলে মই কেলে মাতিম বাৰু? কেতিয়াও নামাতো, আহিছো। হ'ব দে, তোৰ নাম দিয়ে মাতি চং। ঐ দীপক, মোৰ কাম এটা কৰি দিবি না। এ না না, মোৰ একদম সময় নাই। আগতেতো সময় নাছিলেই, এতিয়া আৰু সময় নাই। এনি টাইম ফুল ডিউটি। ক'ত কাম কৰিছা? নক'ব আৰু, গোটেই দায়িত্ব মানে মোৰ ওপৰতেই পৰিছে। বেয়া লাগে দিয়কচোন, যেনেকৈহে ক'লে দীপকো তুমিয়ে আমাৰ একমাত্ৰ ভৰসা, তুমি নহ'লে দিনতে অন্ধকাৰ, আমাক উদ্ধাৰ কৰা, তেনেকৈ ক'লে বেয়া লাগে দিয়কচোন। ঐ কাৰ কি হৈছে ঐ? কেলে আপুনি গম নাপায় নেকি? মুণ্ডাৰ বিয়া আকৌ? হে, সিটো জানো, বহুত দিন আছে। কি বহুত দিন আছে? এই দুই তিনিদিনতে বিয়া পালেহি। উপায় নাই, খবৰ কৰিব দিছে। মানুহ তেনেকৈ নামাতে, খাচ খাচ দুই তিনিজনক খবৰ দিব আৰু। আপোনাক খবৰ নিদিবও পাৰে, মানে ছোৱালী বাপেকৰ গাটো বেয়া, সেইকাৰণে খৰধৰ কৰিব লাগে। এই কি কথা মিখা কোৱা বই, খাচ খাচ মানুহ মাতিলে মোক কিয় নামাতিব? কাকদিনে মাতিব মোক? এই লিষ্ট মইহে বনাইছো, আপোনাৰ নাম নাই। মোৰ নাম নাই মানে খৰধৰ হৈছেতো, তাতে চবকে মতাও নাই, বেয়া নাপাব। ভৱিষ্যতে যদি কিবা পাতে মই বাৰু আপোনাৰ নামটো লিষ্টত ভৰাই দিবলৈ চেষ্টা কৰিম, খালি মনত পেলাই দিব, পাহৰি যাওঁতো বহুত কাম। তই মাতিলে মই ঘণ্টাটো যাম, কাকতিনিয়ে মাতিব লাগিব, নিশ্চয় কিবা খেলিমেলি হৈছে বুলি ইমান সোনকালে বিয়া। ৰহ, মই খবৰ এটাকে কৰি আহোঁ। আপোনাৰ নাম যে পাহৰিছে মনত পেলাবলৈ যায়। ঐ নষ্ট যোৱা, মুনৰ বিয়া, ওচৰৰ মানুহ, খবৰ এটা কৰিব নালাগে, যা মই যাওঁ। লাজ নাইকিয়া মানুহ দেই। নাথ, আচৰিত, আপুনি ইয়াত মোৰ ঘৰৰ পদূলি মুখত, কথাটো কি? ভিতৰলৈ যাবনে বাৰু? অৱশ্যে শইকীয়া ঘৰত আছে, আপুনি আকৌ মতা মানুহ নাথাকিলেহে ঘৰৰ ভিতৰলৈ সোমাই ভাল পায়। এ হ'ব, নাযাওঁ দিয়ক। আপুনি আকৌ শইকীয়া নাথাকিলে আপোনাৰ ঘৰলৈ অহা মানুহ পাৰ্মানেণ্ট কৰি থৈছেই নহয়। আপুনি কি ক'ব বিচাৰিছে? মই একো ক'ব খোজা নাই, সেইবোৰ বাদ দিয়ক, বৰ বেয়া খবৰ এটা লৈ আহিছোঁ। অ', তাৰমানে কাকতি ঘৰৰ মানুহজনীয়ে থানাত নাইবা মহিলা আয়োগত কেছটো দিলে। নাথ, এতিয়া মোৰ ওচৰলৈ আপুনি চেকুৰি আহিছে। ইমানখিনি কৰিলোঁ, সাধাৰণ গিফ্ট এটাহে বিচাৰিছিলোঁ, তাতে যিখনহে কৰি দেখুৱালে, এতিয়া একো কৰিব নোৱাৰোঁ দেই। নহয়হে, সেইটো বিপদ আঁতৰেই, তেওঁলোক গ'লগেই নহয়। মই এটা বেলেগ কাৰণেহে আহিছোঁ, কথাষাৰ মোৰ কাৰণেও বেয়া, আপোনাৰ কাৰণেও বেয়া। অঁ, মোৰ কাৰণে বেয়া? অঁ, আমাৰ শত্ৰুৰ ভাল মানে আমাৰ বেয়া খবৰ নহয় জানো? শুনক, মুনৰ বিয়া দুই তিনিদিনতে। বিয়া বুলি শুনিছিলোঁ, সেইদিনা কাকতীয়নীয়ে আপোনাৰ সেই কেছটোৰ মিটিংখনত কৈছিল। ইমান সোনকালে বুলিতো কোৱা নাছিল, মাতিম বুলিওতো কৈছিল। অ', তাৰমানে আপোনাক মাতিলে আপুনি বিয়ালৈ যাম বুলি আশা পালি আছে? সেয়ে নাই, কাকতি ঘৰৰ বিয়া আৰু মই খাবলৈ যাম। তাকেইতো, কাকতিৰ কিবা ভাল বুলি ক'লে মোৰ ডিঙিত পানী কোনো নোযোৱা হয়, কিবা প্ৰকাৰে বিয়াখন ভাঙিব নোৱাৰিনে? ছোৱালীৰ ঘৰ ওচৰত হোৱা হ'লে কাকতি আৰু মুনৰ চৰিত্ৰৰ কিবা দুখ এটা উলিয়াই বিয়াখন ভাঙি দিলোহেঁতেন, এতিয়া ইমান দূৰত কেনেকৈ ভাঙিম বাৰু? তাকেইতো, ফোন নাম্বাৰ এটা পোৱা হ'লে। তাকে, নহ'লে এটা কাম কৰিব পৰা যায়, মুনক ছোৱালী আনিবলৈ যাব নোৱাৰাকে কিবা এটা কৰিব পৰা যায়। অঁ, সেইটোকে কৰা যাওক, দেৰি কৰিব নোৱাৰি, বিয়া হেনো দুই তিনিদিনতে। তাকেহে, বৰ খৰধৰ হ'ল, খেতিৰ ওচৰত বেজ এজন আছে, বান মাৰিব পাৰে, বিয়াৰ দিনা অহা যোৱা কৰি তৰাক বোলে লেবেজান কৰি দিব পাৰে। হয় নেকি? কিবা এটা কৰকচোন। খৰচ কিন্তু পৰিব নহয়, 1000 মানেই পৰিব নেকি? লগে লগে ল'ব, দিয়ক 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 দিয়ক, মোৰ অহা যোৱা খৰচটো বাৰু মই নিজে দি দিম। আপুনি নিজে খৰচ কৰকচোন, দৰকাৰ হ'লে মই দি দিম নহয়। হয়নে? নালাগে দিয়ক, যি হয় হৈ থাকক, বিয়ালৈ মাতিলে মই কিন্তু বিয়ালৈ যাম। আপুনি বৰ বেছি কৰে দেই,
হব দিয়ক, আপুনি কথা পাতক, ময়ো যাম আপোনাৰ লগত। এতিয়া যাবনে? অঁ এতিয়া যাম, সময় নাই নহয়। বলক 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 আহক আহক। ভাড়াঘৰ আগবঢ়াইছে বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, ইণ্ডিগো পেইণ্টছ, ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ, হকিন্স, নেচলে মাইলো, গ্ৰো উইথ স্পৰ্টছ, ৰূপা ফ্ৰণ্ট লাইন, ইয়ে আৰাম কা মামলা হে, অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ্ত, 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ, ডাইনাশো, HNS গোল্ড, লিয়া আগরবত্তি, ইউনিবিক কুকিজ, ইন্ডিকা কেশ কালা, সিটি 100 সেলফ স্টার, উইঙ্কিজ দ্য কেক স্পেশালিস্ট, টিভিএস সুপিটার, সাইকেল আগরবত্তি, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত। ৰাম ৰমণি, ইমান চিঞৰ চাপাই আপুনি মোৰ বুকুখন একেবাৰে ধপধপাই গ'ল। কিয়া নাপাৰি মই, হা কিয় নাপাৰিম, দুই এদিনতে বিয়া, চবকে মাতি চা, লিষ্টত মোৰ নামটো নাই কিয়া। বহকচোন বহক বহক, আপুনি বাৰু কেলেই ভাবিলে কওকচোন যে মই আপোনাক নামাতিম? চাওক, মই আপোনালোকে ফোন লগাই আছিলোঁ। কি, মই জানোতো মোক নামাতাকে বিয়া নাপাতা বুলি? ঐ, বিয়া কেতিয়া? পৰহিলে, খাটাং হৈ গ'ল, আমাৰ এখেত আহি আছে। বুজিছে ব্ৰহ্মণী, জোৰোণৰ আৰু নিয়মটোহে কৰিম আৰু, অকল আৰু দৰাটো যাব বিয়াত খোৱা বোৱা। তাকেহে, এখেত পাওকিচোন, অকণমান পিছতে পাবহিয়ে, এখেতৰ লগত আলোচনা কৰিহে ঠিক কৰিম, বুজিছেনে? আৰু আপিটোৰ ঘৰত খোৱা বোৱা? নহয়, তেখেতসকলে কৈছে যে জোৰোণৰ লগত যোৱা মানুহখিনি আৰু দৰাৰ লগত যোৱা মানুহখিনিক খোৱা বোৱা কৰাব, আৰু তেওঁলোকে তেনেকৈ বিয়া বুলি একো নাপাতে। এতিয়া কথাটো হৈছে, পৰহিলৈ ৰাতিপুৱা জোৰোণ, ৰাতিপুৱাই দি আহিবগৈ লাগিব। বৰুৱানী, আপুনি আৰু কলিতানীক ক'ম, আৰু শইকীয়ানী, খবৰদাৰ কিন্তু শইকীয়ানী গিলি মই কিন্তু নাযাওঁ। উহ ৰাম, এই শইকীয়ানী সেই শইকীয়ানী নহয় অ', এই শইকীয়ানীক মই জোৰোণত যাবলৈ লগ নধৰোঁ। মই আৰু কেইগৰাকীমানক সুধিম, কিন্তু আপোনাক কথাটো মই এতিয়াই কৈ থলোঁ। বৰানীও নাই নহয়, পানী তুলিব লাগিব নহয়। তাকে অ', আমাৰ এখেতসকলৰ গাঁৱৰ মানুহখিনিক আকৌ নৱেম্বৰতহে বিয়া হ'ব বুলি কৈ থৈছিলোঁ, এতিয়া জানো পাই গাঁৱৰ পৰা কোন কোন আহিব পাৰে। এই হ'ব দিয়ক আৰু, বুজিছে, পদূলি মুখতে বাল্টি এটাত পানী থৈ দিম, তাতেই নিয়মটো কৰি পেলাম আৰু। ঠিক তেৰি, ইমান সোনকালে বিয়া বুলি মই ভবাই নাছিলো নহয়। মোৰো বহুত কাম আছে, পাৰ্লাৰত যাব আছে, নতুন কাপোৰ এযোৰ আনি থোৱা আছে, ব্লাউজটো চিলাব যাব লাগে, হেই মোৰ বহুত কাম আছে। ঐ ঐ, হ'ব দে, মই কালি আহিম, এতিয়া যাওঁ, দেৰি হৈছে। অঁ যাওঁ। অঁ, এই মানুহখিনি ফোনতে খবৰটো দি দিওঁ নেকি? জোৰোণখন ওলাই যাবৰ সময়ত মানুহ অকণমান লাগিব নহয়। গোটেইসোপা জংঘলেই হ'ল নহয়, বিয়াখনো আহি আছে, চিনাকি মানুহ আহিলেতো লাজেই পাব লাগিব, মানুহ এটা আজি মাতিব লাগিব। তই যে, কথাটো কি? দেখিছে নহয় মস্ত আন্দালিডাল লৈ আহিলো, একদম ৰবলৈ সময় নাই, মুণ্ডা ইফালে পঠিয়াইছে সিফালে পঠিয়াইছে, এতিয়া ক'লে যা বোলে বৰাদাৰ ওচৰৰ পৰা। কিয়, কিবা কাম ওলাল নেকি? আহিছিলোহে অথনি। নহয় মানে কি আৰু, মুণ্ডাই ক'বলৈ বেয়া পাইছে, সেইকাৰণে মোকে পঠিয়াই দিছে। লাজ পাই তোৰ, লাজ পোৱা কথা যদি মোৰ আগত কিয় ক'বলৈ পঠিয়াইছে? তহঁত ডেকা ল'ৰা মখা কিয় আছ? মোৰ কেপাচিটি নাই, আপুনিহে পাৰিব। মই পাৰিম? ঐ, মুনৰ দুনিয়া এতিয়া বেলেগ হ'ব, মই কিডাল পাৰিম? পাৰিব, মানে মুণ্ডাই কথাটো আপোনাক ক'বলৈ বেয়া পাইছে, তথাপি মোক কৈছে আৰু ক'বলৈ। এই আপুনি কিন্তু মুণ্ডাক কথাটো নুসুধিব, বৰ লাজ পাব, আৰু কাকো নুসুধিব কিন্তু কথাটো। কথাটো কিয়? নহয় মানে জানেইতো বিয়াখন খৰধৰ হৈ গ'ল। হেল্ল', দুদিনৰ ভিতৰত বিয়া পাতিব লাগিব, সোজা পাইছা? মুণ্ডাক মই সকলো বুজাই থৈ আহিছোঁ, ৰ'বলৈ সময় নাই। না না, সেইখিনি বুজিছে, এই মানে মুণ্ডাৰ দৰমহা পাতিবোৰ মাহৰ লাষ্টৰ ফালেহে হয়গৈ, তাকে বিয়াত নিজাববীয়াকৈ খৰচ কৰিবলৈ মুণ্ডাৰ হাতত একেবাৰে পইচা নাই। কাকতি আছেই দেখোন, এই বাপেকটো পৰানো কিমান খুজিব, তাকে আপুনি বিয়া বুলিতো প্ৰেজেণ্ট এটা দিবই, কিবা এটা দিব লাগিব। অঁ, গতিকে মানে সেই প্ৰেজেণ্টটো মোৰ হাততে দিবলৈ কৈছে, খালি বস্তু দিয়াতকৈ কেছ দিলে ভাল হ'ব বুলি কৈছে। প্ৰেজেণ্ট এটা কিবা এটাতো দিবই লাগিব, ভাবি আছোঁ ৰহ। তাকেই, নহ'লে এটা কাম কৰক, মোৰ হাতত এতিয়া নগদ দি দিয়ক, মানে মুণ্ডাই কৈছে। অঁ, মুণ্ডে তেনেকৈ কৈছে নেকি? ৰচোন ৰ ৰ ৰ, কি দিম একো চিন্তাই কৰা নাই নহয়। এটা কাম কৰক, আপুনি অকণমান চিন্তা কৰক, মই দালিডাল থৈ আহি আছোঁ,
আপুনি আকৌ মুণ্ডা কথাটো নুসুধিব, দাদাই গম পালে বৰ লাজ পাব। হলেও দেচোন প্ৰেজেণ্ট বুলি ক'লে আৰু নিজ হাতে দি ভাল লাগে দেচোন, সেইটোতো হয়েই। কিন্তু মুণ্ডাই মনতে বেয়া পাব আৰু, বিয়াৰ আগতেই প্ৰেজেণ্টটো খুজি পঠিয়াইছে, কি কৰিব উপায় নাই আৰু। হ'ব দিয়ক, মই দেৰিকৈ আহি আছোঁ, কৈ থাকোঁ। এই ৰ ৰ ৰ এই তেই মানুহ মাৰি দিবি, এই হ'ব দিয়ক, ভালকে নে ভালকে নে। অঁ হয়, এই ভূত যাব দেই। বোলে মই জীয়াই থাকোঁতেই মোৰ ছোৱালীজনী বিয়াৰ কথা শুনি যাব নাপামনে, সেইবাবেই খৰধৰ কৰিব লগা হ'ল। কথা সেইখিনিয়ে বুজিছা, ইমান খৰধৰ কৰিবলৈ ইচ্ছা নাছিল, কিন্তু আই চি ইউত সৰুকণ্ঠই বৰ দুখেৰে ক'লে, বোলে মই জীয়াই থাকোঁতেই মোৰ ছোৱালীজনী বিয়াৰ কথা শুনি যাব নাপামনে, সেইবাবেই খৰধৰ কৰিব লগা হ'ল। কিন্তু তেখেতসকলে গুৱাহাটীলৈ আহিহে ছোৱালী দিয়াৰ সিদ্ধান্ত লৈছিল। নহয় বুজিছা, তেওঁলোকৰ বংশ পৰিয়ালে আপত্তি কৰিলে, তেওঁলোকৰ মৰমৰ ছোৱালী এজনীক দুই এজন মানুহ আহি বিয়া দিব তেওঁলোকে কথাটো বৰ ভাল নাপালে, আৰু গোটেইবিলাক মানুহটো আহিবও নোৱাৰে, সেইবাবে কেৱল নিয়ম এটা কৰি ছোৱালীজনীক তেওঁলোকৰ চোতালৰ পৰাই বিদায় দিব। আমাৰহে অলপমান কষ্ট হ'ব, কাৰণ মাজত এটা দিনহে আছে। এই কষ্টলৈ চিন্তা কৰা নাই, কিন্তু কামো বহুত থাকিল নহয়, এই মুনৰ ৰুমটো ৰং চং কৰিব লাগিছিলে নহয়। এই হ'ব দিয়া, বোৱাৰী আহক, দুয়োটাই মিলি নিজৰ পচন্দ মতে ৰং চং কৰি ল'ব আৰু। অঁ, এই ছোৱালীৰ লগত কিবা বস্তু পঠিওৱাৰ কথা কৈছিলে। ঐ, মই দেখোন ছোৱালী চাবলৈ যাওঁতে কৈ থৈ আহিছিলোঁ বস্তু একো নালাগে বুলি। কিন্তু তেওঁলোকে কথাটোত অলপ বেয়া পাইছে। বেয়া পাবলৈ কিটো আছে, চাওক মোৰ বস্তুৰে ৰুমবিলাক ভৰি আছে, সেইবোৰ বস্তু আৰু আনি ক'ত থ'ব। মই এই গোটেই বস্তুবিলাক মুচি কাচি কিমান ধুনীয়াকৈ নতুনকৈ ৰাখিছোঁ। সেইটোও অৱশ্যে হয়, কাৰণ এই বস্তুবিলাক তোমাৰ বৰ হেঁপাহৰ। অঁ তো হেঁপাহৰ হয়েই, মই লগত লৈ অহা বস্তু হেঁপাহৰটো হ'বই। এতিয়া বোৱাৰীৰ বস্তু আহিব বুলি মোৰ এইখিনি পুৰণা হ'ল বুলি বাহিৰলৈ উলিয়াই দিয়ক, তাৰপিছত তাতে জহি খহি নোহোৱা হওক। হেৰি চাওক, এনেকৈ বস্তুবিলাকৰ দৰে আমাকো এদিন পুৰণা হৈছে বুলি বাহিৰলৈ উলিয়াই দিব, তাৰপিছত চেচ। হে, তুমি অভাৰ ৰিয়েক্ট কৰিছা, হে ছোৱালীজনীক নিজৰ বুলি নালাগে, তাইৰ নামত তাইৰ হাততে পইচা অলপ দি পঠাবলৈ কওক, যদি তাই আহি কিবা অভাৱ পাই নিজে কিনি ল'ব। হ'ব দিয়া, ফোন এটা কৰি কথাটো কৈ দিবা তুমি। অৱশ্যে মই ছোৱালীজনীক কেইযোৰমান কাপোৰ দি পঠিয়ালেই হ'ব বুলি কৈছোঁ, মোৰতো কিবা কাম কৰা নাই, কি কৰোঁ কি নকৰোঁ লাগিছে। আচ্ছা, বৰাদেউ আহি আছেনে? আহি আছে, আহিয়ে বিয়নীয়ে ফোন কৰিছিল নে বুলি সুধি আহি আৰু। তাৰ নাম নাজানো, বুজিছা, এই কেওঁটো থকা হ'লে ভাল আছিল, তেওঁটো থিয়ে এতিয়াতো আহিব নোৱাৰে, ফোন এটাকে কৰিব লাগিব। অঁ, ফোনটো ক'ত গ'ল? দেউতাৰ গাটো বেয়া বুলি কৈছিলে, আহিব নোৱাৰিলে দেখোন বৰ বেয়া লাগিব। হেৰি হেৰি, শুনিছে? সর্বজন আমাৰ বচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিবৰণ, ৰাম কা মামলা হে অপ্পা ইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ ডাইনাশো এইচ এন এছ গোল্ড লিয়া আগরবত্তি, ইউনিবিক কুকিজ, ইন্ডিকা কেশ কালা, সিটি 100 সেলফ স্টার, উইঙ্কিস দ্য কেক স্পেশালিস্ট, টিভিএস সুপিটার, সাইকেল আগরবত্তি, এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট।